ইয়াতে এতিয়া ধৰি লওক মেট্ৰিকত ছটা সাবজেক্ট আছে তুমি ছটা সাবজেক্টৰ হলনি নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ছাত্ৰসকল আজিৰ এই ভিডিঅটো প্ৰতিজন ছাত্ৰতে প্ৰথমৰ পৰা শেষলৈকে চাই যোৱাটো খুবেই প্ৰয়োজনীয় ছাত্ৰসকল তোমালোকে সকলোৱে জানা মেট্ৰিকত ছটা সাবজেক্ট থাকে কিন্তু এইবাৰ ছটা সাবজেক্টৰ হলনি তিনিটা সাবজেক্টৰ পৰীক্ষা অনুষ্ঠিত কৰিব বুলি ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগে গতিকে কেনেকৈ তিনিটা ছাবজেক্টৰ পৰীক্ষা তোমালোকে দিব লাগিব সেই বিষয়ে তোমালোকক সবিশেষ জনাম লগতে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ পৰীক্ষাৰ বাবে কেনেকুৱা ধৰণৰ হ'ব এইবাৰ গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগে কি কৈছে তোমালোকে সবিশেষ জানি লোৱা বিকল্প ব্যৱস্থা নহয় আমাৰ পৰীক্ষাটো অনুষ্ঠিত পৰীক্ষাটো এটা দীঘলীয়া প্ৰক্ৰিয়া হয় যিহেতু আমাৰ হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক দুয়োটা পৰীক্ষা একেলগে অনুষ্ঠিত হ'ব এইটো সংকুচিত কৰি আমি 10 বা 12 দিনৰ ভিতৰত গোটেই পৰীক্ষাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰি পেলোৱাৰ কাৰণে আমি এটা সম্ভাৱনা আমি এটা প্ৰস্তাৱ প্ৰস্তুত কৰি আছোঁ কোনো সিদ্ধান্ত হোৱা নাই মই কৈছোঁ যে প্ৰস্তাৱ এটা বিবেচনা কৰাৰ কাৰণে ড্ৰাফ্ট এটা প্ৰস্তুত কৰা হৈছে যাতে এতিয়া ধৰি লওক মেট্ৰিকত ছটা ছাবজেক্ট আছে আমি ছটা ছাবজেক্টৰ সলনি আমি তিনিটা ছাবজেক্টৰ চইচ বেছড ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যি তিনিটা ছাবজেক্ট তেওঁ চইচ কৰিব সেই তিনিটা ছাবজেক্টৰ ওপৰত আমি পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ এটা টেবুলত ৰখা হৈছে আমি যি সময়তে স্বাস্থ্য বিভাগৰ পৰা আমি ছিগনেল পাম আমি সিদ্ধান্ত গ্ৰহণ